आप लोगों को मैं दिखाऊंगी। अभी मैं जहाँ पर रहती हूँ तो वहाँ से बाहर का जो नज़ारा है, बहुत दिनों से बहुत सारे लोगों ने बोल रहा था कि दिखाइए दिखाइए आपका घर। तो ये मेरा घर तो नहीं है, लेकिन मतलब वेलकम बैक टू सुमिस ब्लॉग। सुमिस ब्लॉग यूट्यूब चैनल पर आप सभी लोगों को, दोस्तों को स्वागत है। सो हे गाइस, कैसे हो आप लोग कमेंट में बताइएगा, कैसे हो आप लोग और आप लोगों का दिवाली उसेवाली ये सब कैसे गया। मेरा तो बहुत ही ज़्यादा मतलब दिवाली नाम से कुछ भी नहीं किया और बस ऐसे ही छत पर आई रात को, तो उसी का ही 2-3 क्लिप है आप लोगों के साथ मैं शेयर कर रही हूँ। और वीडियोस देखे कैसा लगा आप लोग बताइएगा। तो अभी आज का ब्लॉग मैं बहुत देर से स्टार्ट किया, अभी दिन का 3:00 हो गया है, खाना वाना खा लिया है। खाना वाना खाने के बाद आ गई छत पर कपड़ा सुखाने के लिए और कपड़ा मैंने दे दिया है। बाद में आऊँगी लेने, यहाँ से थोड़ा सा आप लोगों को मैं दिखाऊँगी, ठीक है। बैक कैमरा कर रही हूँ, आप लोग देखना वीडियो को एंड तक, और वीडियोस देख के कैसा लगा कमेंट में बताइएगा। अगर अच्छा लगा तो लाइक कर दीजिएगा, और जिसने अभी तक मेरे चैनल को सब्सक्राइब नहीं किया तो प्लीज़ डेफिनेटली को सब्सक्राइब कर देना। गुड मॉर्निंग, মই আহিছোঁ ওপৰত চাদৰ কাপোৰ মেলিবলৈ, যিহেতু আজি বতৰটো খুব ধুনীয়া, সেইকাৰণে ৰাতিপুৱাই কাপোৰ ধুলোঁ আৰু আজি বহুত বেছি কাপোৰ, তো মই পটাপট মেলিলোঁ আৰু আপোনালোকক দেখুৱাম বাৰু। স্বাগতম জানাইছোঁ সুমিজ ব্লগ ইউটিউব চেনেলটোৰ অন্য এটা ভিডিঅ'লৈ। আৰু ভিডিঅ'টি আজি এনেদৰে আৰম্ভ কৰিছোঁ, আবেলিৰ সময়, আবেলিৰ বুলিয়েই ক'ম। আৰু এতিয়া সময় হৈছে আবেলিৰ 3:00, মই আহিছিলোঁ চাদলৈ, বাল্টিং চাল্টিং লৈ আহিছিলোঁ কাপোৰ অলপ মেলিবলৈ, যিহেতু দিৱালীৰ সময়ত বৰষুণ, খুবেই বৰষুণ, আপোনালোকেতো গম পাইছেই, বাহিৰত হৈছেনে নাই নাজানো, কিন্তু অসমৰ যি অৱস্থা, কোনোবাৰেই কোনো লাইফত মানে শুনা নাই ইমান দিন দিৱালী, মানে যেনেকৈ আমি মানি আহিছিলোঁ কোনো দিন শুনা নাই যে বৰষুণ হৈছিলে, বাট এবাৰ হৈ গ'ল। তো যি কি নহওক, বৰষুণৰ মাজেৰে সকলোৱে দিৱালী চেলিব্ৰেশ্যন কৰিলে, তো মই বাৰু একো কৰা নাই, কাৰণ ইয়াতে আৰু কিনো দিৱালী চিৱালী ঘৰত থকাটোনো বেলেগ কথা। আৰু যিহেতু ঘৰত তো দিৱালী এবাৰ চাকি তাকি দিয়া নাই, যিহেতু আইতা ঢুকোৱা সম্পূৰ্ণ এবছৰ হোৱা নাই, তো সেইকাৰণে ঘৰত চাকি তাকি এবাৰ জ্বলোৱা নাই। আৰু সেই যি কি নহওক, আৰু তেনেকৈ ইয়াতে আহিছিলোঁ মই, যি আপোনালোকক বাহিৰৰ ওপৰত মই গৈ দেখুৱালোঁ যে তাৰে পৰা মই মানে ভিডিঅ'জ কৰি ৰাখিছিলোঁ, তো সেই ভিডিঅ' ক্লিপকেইটা আপোনালোকৰ সৈতে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আশা কৰোঁ আপোনালোক সকলো কাপোৰখিনি মানে মেলি ল'লোঁ, আৰু যিহেতু অলপ অলপ হাৱা মাৰি আছে, বতাহ মাৰি আছে, সেইকাৰণে ক্লিপবিলাক অলপ ভালকৈ লগাই দিছোঁ। আৰু চাৰিদিন পাঁচদিন নহয় 2-3 দিনৰ পৰা যি লাগাতাৰ বৰষুণ আপোনালোক সকলোৱে জানে, তো সেইকাৰণে মই কি কৰিম কাপোৰ ধোৱা নাছিলোঁ, গোটাই ৰাখিছিলোঁ, তো বহুতেই বেছি প্ৰব্লেম হৈছিলে। আইতা ভাগৰ কিছুমান মানে মেক্সিবিলাক একদম কমি গৈছিলে, লাহে লাহে পিন্ধাবলৈ এনেকুৱা হৈ গৈছিলে নাইকিয়া নিচিনা, বতৰো ইমান বেয়া, কাপোৰ 2-3 দিনলৈকে নুশুকায়। তো আজি বতৰ আপোনালোকে দেখা পাইছে কি বঢ়িয়া বতৰ, আৰু মই আপোনালোকক দেখুৱাম অলপ ইয়াৰ পৰা, মই য'ত থাকোঁ আপোনালোকে অলৰেডি আগৰ ভিডিঅ'ত দেখা পাইছে, তথাপি দেখুৱাম। চ' হে গাইজ, আপ লোককো মই দেখাওঁগি, আৰু মই যাহাঁ পৰা ৰেহতি হওঁ তো ওহাঁ চে বাহাৰ কা যো নজাৰা হে, বহুত দিনৰ চে বহুত চাৰে লোগোনে বোল এছে মতলব বোল ৰা থা কি দিখাইয়ে দিখাইয়ে আপকা ঘৰ, তো ইয়ে মেৰা ঘৰ তো নহীঁ হে, লেকিন মতলব মই যাহাঁ পৰা ৰেহতি হওঁ তো ৱহী কাই মতলব থোৰা বাহাৰ কা নজাৰা আপ লোককো আজ মই দিখাওঁগি। অৰ ছত পৰ আই থি কিউকি 2-3 দিন চে ইহাঁ পৰ বহুত মতলব 2-3 দিন চে লগাতাৰ বাৰিশ অৰ দিৱালী এছে বাৰিশ মতলব বৰবাদ হি গিয়া, তো ছত পৰ আই থি কাপড়া সুখানে কে লিয়ে আচ্ছে চে কাপড়া ওপৰত সব মতলব ইয়ে কৰ দিয়া হে, ক্লিপ ল্লিপ লগা দিয়া হে, কিউকি হাৱা ভি থোৰা থোৰা হাৱা ভি হে, তো ইসলে আর আভি মানে আপলোককে দেখাওগি বাহার কাজ নজারা হয়, তো আপলোক দেখিয়ে ভিডিও কো আর মানে ফটাফট আপলোককে দেখাওগি, নিচে পরে নানি অকেলি হ্যাঁ মুঝে জানা ভি হ্যাঁ, তো জলদি সে আপলোককে মানে দেখাওগি বাহার কা কুছ নজারা, তো চলিয়ে।
Thank you.